হেই গাইজ, স্বাগতম টু নয়ন পুষ্প ব্লগ, এটা নতুন ভিডিওলৈ স্বাগতম জানিছোঁ। আৰু সময় প্ৰায় 10টাই বাজিলে। আৰু যদি আপোনালোকে নয়ন পুষ্প ব্লগ ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটা আকৌ লাইক কমেণ্ট কৰি দিব আৰু অকণো স্কিপ নকৰাকৈ চাব। আৰু মানে আজি এগৰাকী বিশেষ ব্যক্তিক লগ কৰিবলৈ ওলাইছোঁ, আৰু মানে তেওঁ ঘৰ গহপুৰত আৰু আছে গোৱালগাঁৱত। আৰু মানে তেওঁ চাইকেল লৈ গহপুৰৰ পৰা নেপালৰ পশুপতি মন্দিৰলৈ বুলি চাইকেল লৈ যাত্ৰা কৰিবলৈ ওলাইছে। আৰু আজি যাত্ৰাৰ 3 নম্বৰ দিন, আৰু তেওঁ ভনীয়েকৰ ঘৰ আছে গোৱালগাঁৱত। আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু অকণো স্কিপ নকৰিব। ৰেডি? তো গাইছ, এতিয়া মানে মই আছোঁ ফ'ৰ লেনত, আৰু পিছফালে আছে গ্ৰীণলেণ্ড, আৰু এখন দুখন গ্ৰীণলেণ্ড। আৰু মাৰ্চ মাহত এখন সম্পূৰ্ণভাৱে পিংলেণ্ড ৰূপে সকলোৱে জানে, আৰু এখন সম্পূৰ্ণভাৱে পিংলেণ্ড বুলি সকলোৱে জানে আৰু বিখ্যাত এখন। আৰু ইয়াত বিভিন্নজন ব্যক্তিয়ে ফটো উঠিব আহে, ভিডিঅ' বনাব আহে, আৰু ৰিপৰ্টাৰসকলো আহে ভিডিঅ' কৰিবলৈ। আৰু এইফালে মানে আহি থাকোঁতে দাদাক লগ পালোঁ, আৰু দাদা আহিছে মানে গোৱালপুৰৰ পৰা। আৰু দাদা নমস্কাৰ। নমস্কাৰ। আহি কেনেকুৱা লাগিছে আপোনাৰ? একদম মজা। ভাল লাগিছে ন? একদম বঢ়িয়া। অঁ অঁ। আৰু দাদাৰ নাম হ'ল চন্দন দাস, আৰু দাদাই যাত্ৰা কৰিছিল বেছি দিন হ'লে ন, কেদাৰনাথ যোৱা? আজি মই মাৰ্চৰ 10 তাৰিখে গৈছিলোঁ। 10 তাৰিখে গৈছিল? আৰু কিমান দিন লাগিলে যাওঁতে? 17 দিন। 17 দিন? অঁ। আৰু দাদা খোজকাঢ়ি গৈছিল, আৰু দাদাই মানে যোৱা ৰাতি থাকিল বাইকৰ ঘৰত গোৱালগাঁও। আৰু এতিয়া মানে দাদাই নতুন যাত্ৰা আৰম্ভ কৰিছে গোৱালপুৰৰ পৰা নেপালৰ পশুপতি মন্দিৰ ন, পশুপতি মন্দিৰলৈ যাত্ৰা কৰিছে। আৰু দাদাৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব, চন্দন দাস ন, চন্দন ব্লগ, চন্দন ব্লগছ। আৰু ইউটিউব ফেচবুকত আছে চন্দন দাস বুলি, চন্দন দাস আছে, চন্দন দাস হ'ব। হয় হয় হয়। আপোনালোকে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট কৰিব আৰু ফেচবুক পেজটো ফ'ল' কৰিব। আৰু ইনষ্টাগ্ৰাম আছে ন? ইনষ্টাগ্ৰাম আছে। আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকক। তো এটা কাম কৰিবা আপোনালোকে, ইয়াৰ চেনেলটো ধুনীয়াকৈ, তো ইয়াৰ মানে মানে আপোনালোকে যি ভিডিঅ' চাই নয়ন পুষ্প ব্লগ, তো ইয়াৰ গোটেই মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আপোনালোকে। ধুনীয়া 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 ভিডিঅ' বনাই আইডিয়া ৰাস্তাত লগ পালোঁ, ভাল লাগিলে লগ পাই, বহুত বহুত ধন্যবাদ। আৰু আপোনালোকে মোৰ যাত্ৰাটো সফল কৰিব পাৰিব, সকলোৱে আশীৰ্বাদ কৰিব, আৰু দাদাই যাতে ভালে ভালে পশুপতি মন্দিৰভাগ দৰ্শন কৰিব পাৰে, আৰু আপোনালোককো দেখুৱাই যাম এফালৰ পৰা। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, জলদি জলদি ছাবস্ক্ৰাইব কৰি দিয়ক, তো চাই ল'ব পাৰিব চন্দন ব্লগ বুলি আছে, আৰু ডেছক্ৰিপশ্যনত লিংক দি আছে। আৰু আপোনালোকে গৈ চাব, আৰু দাদাক যাতে আশীৰ্বাদ কৰে, দাদা যাতে ভালে কুশলে পশুপতি মন্দিৰভাগ দৰ্শন কৰিব পাৰে, আৰু যাতে পুনৰবাৰ গহপুৰলৈ ঘূৰি আহিব পাৰে দাদাই। আৰু মানে দাদাক ভাল পোৱা অনুৰাগী বহুত, আৰু মানে ভাইটিহঁতে পূৰা দাদাক ভাল পায়, আৰু ৰেঞ্জাৰ চাইকেল লৈ আহিছে, আৰু মানে ময়ো দাদাক লগ পাই গ'লোঁ। আৰু এইখন দেখি আছে গ্ৰীণলেণ্ড, আৰু মানে মাৰ্চ মাহত হৈ থাকে মানে এখন পিংকলেণ্ড, আৰু পূৰা বাইপাছত আছোঁ, চাই থাকক। চন্দন দাৰ পৰা কিছু কথা জানিম, আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু অকণো স্কিপ নকৰিব। আৰু যদি আপোনালোকে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু দাদা, আৰু তুমি যে পশুপতি মন্দিৰ যাবলৈ ওলাইছা, আৰু তোমাৰ মূল কাৰণ কি? মূল কাৰণ আছে মানে মই অলৰেডি কেদাৰনাথ খোজকাঢ়ি কিনে গৈ আহিলোঁ, তো এইবাৰ পশুপতিনাথ মন্দিৰ গৈ আছোঁ, বহুতে নাজানে, তো পশুপতিনাথ মন্দিৰবিলাক হৈছে কেদাৰনাথৰ আধা অংশ। আৰু আপুনি কেনেকৈ জানিলে এইটো? গম পোৱা যায় ন, আমাৰ আমাতকৈ ডাঙৰ ডাঙৰ মানুহ, বয়সত ডাঙৰ মানুহ হয় গম কৈছে আৰু, তো সেইকাৰণে মই তালৈ গৈ আছোঁ। আৰু কিমান কিলোমিটাৰ? মোটামুটি 1500-1600 কিলোমিটাৰমান হ'ব আৰু। আৰু যে আপুনি চাইকেল লৈ যাত্ৰা যে কৰিছে গাইছ, এখন দেখিব পাইছে চাইকেল পূৰা আৰু ফ্লেগ ফ্লেগ পূৰা লগাই লৈছে। আৰু দাদা আপুনি চাইকেল দিনত চলাই ৰাতি মানে শুই যায় ন? ৰাতি যাওঁ, ৰাতি ৰখি যাওঁ, আৰু ৰাতে যাওঁ। আৰু আপুনি কেদাৰনাথ যে গৈছিল, কিবা অসুবিধাৰ সন্মুখীন হৈছিলনে ৰাতি থাকিব লওঁতে? এই সুবিধা অসুবিধা মাজে মাজে গৈ পালোগৈ আৰু। হয় হয়। আৰু শুনামতে আপোনাক বিশ্বনাথ চাৰিআলিত, বিশ্বনাথ চাৰিআলি কোনোবা এটা জেগাত, বৰগাঙত, তোমালোকৰ নিজৰ গাঁৱৰ নিচিনা হয় নহয়? বেছিলোঁ 30 কিলোমিটাৰ। আৰু দাদাক মানে ৰাতি থাকিব ধৰিছিলে আপুনি ন? নিদিলে, থাকি নিদিলে। আৰু আৰু দাদা আজি 3 দিন, আৰু আৰু বেছি বহুত দিন লাগিব দাদা যাওঁতে। আৰু সকলো যাতে আশীৰ্বাদ কৰক, আৰু কমেণ্টত লিখক হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ। হয় হয়। আৰু এইফালে দেখিব পাইছে পূৰা ভাইটিহঁতে পূৰা দাদাক আগবঢ়াব আহিছে, আৰু ময়ো আহিছোঁ, আৰু চাইকেলখন মানে ৰেঞ্জাৰ হয় মানে, আৰু মানে ক'ৰবাত অকলে যোৱা ফিল্ডটো বেলেগ, আৰু মানে কাৰোবাক লৈ যোৱা ফিল্ডটো বেলেগ, আৰু পূৰা পতাকা আছে, ফ্লেগ আছে, আৰু এইফালে ত্ৰিপাল লৈ লৈছে। আৰু দাদা ৰাতি থাকিব, আৰু দাদাৰ যাতে এই যাত্ৰা সফল হয়, আৰু দাদা যাতে সুন্দৰভাৱে উপতি আহিব পাৰে তাৰে কামনা কৰিলোঁ। অঁ, বাই বাই। আৰু গাইছ, দাদা গ'ল, আৰু পৰা বাইপাছত পৰা গাড়ী ভিৰ, আৰু দাদাক মানে আগবঢ়াই দিবলৈ আহে অনুৰাগী মানে বহুত। আৰু তাকে, আৰু মানে হেৰি কৈছিল দাদাক লগ পাই কেনেকুৱা লাগিলে? ভাল লাগিল ন? অঁ অঁ। আৰু মানে চন্দন দাক গ'ল, আৰু আমিও ঘৰাঘৰি যাওঁ, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু গাইছ, মানে এতিয়া আছোঁ নামঘৰত, আৰু নামঘৰ এটা ব্লগ দিছিলোঁ, আৰু আপোনালোকে বহুতখিনি মৰম দিছিলে। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল নিশ্চয় এবাৰ কমেণ্ট কৰি জনাব। আৰু আজিৰ ভিডিঅ' মানে এটা নতুন ভিডিঅ' লৈ আহিছোঁ, টাটা, বাই বাই, জয় আই অসম।